প্ৰথম কথা হৈছে অনলাইনৰ নামত অসমৰ মানুহৰ ওপৰত যিটো লুটপাট চলিলে মুক্তভাৱে লুটপাট চলিলে শ কোটি টকা নহয় কোনোবাই 7,000 কোটিৰ পৰা আৰম্ভ কৰি এতিয়া নতুন যিটো ওলাইছে কিমান টকা হ'বগৈ আমিও নাজানো এতিয়া 1,000 কোটি টকা অসমত লুটপাট হ'ল চৰকাৰ ক'ত আছিলে গৃহ বিভাগ ক'ত আছিলে চৰকাৰৰ ভূমিকাটো কি আছিলে দ্বিতীয়তে মুখ্যমন্ত্ৰী ডাঙৰীয়াই চি বি আইক দিম বুলি কৈছে এতিয়ালৈকে দিয়া নাই আমি চি বি আইক দিয়াটো বিচাৰিছোঁ লগতে আমি বিচাৰিছোঁ কংগ্ৰেছ দলে আমি গোটেই অসমত জিলাই জিলাই ধৰ্ণা কাৰ্যসূচী লৈছোঁ আমাৰ জিলা কংগ্ৰেছবিলাকে উপায়ুক্তৰ জৰিয়তে ৰাজ্যপালক ধৰ্ণা দি পেলাই এখন স্মাৰকপত্ৰ দিব য'ত আমি বিচাৰিছোঁ সুপ্ৰিম কোৰ্টৰ ছিটিং জাজৰ তত্বাৱধানত এখন কমিটি কৰি পেলাই ভুক্তভোগী যিবিলাক মানুহে টকা পইচা এই ট্ৰেডিঙত সৰ্বশান্ত হৈছে যিবিলাক ঠগ খালে সেই কথাবিলাক যাতে সাক্ষ্যদান কৰা হয় সাক্ষ্যদান কৰিবৰ কাৰণে সুযোগ দিয়া হয় গতিকে আমি প্ৰপাৰ এনকোৱাৰী বিচাৰিছোঁ ভুক্তভোগী মানুহে পইচা ঘূৰাই পোৱাটো বিচাৰিছোঁ আৰু ইয়াত কোন দল কোন ধৰ্ম কোন ভাষাৰ মানুহ আছে এইটো আমাৰ লক্ষ্য নহয় প্ৰথম মুখ্যমন্ত্ৰীয়ে এইটো উত্তৰ দিব লাগে যে চৰকাৰ ক'ত আছিলে ইমান ডাঙৰ প্ৰকাণ্ড এটা দুৰ্নীতি লুটপাট এটা হৈ গ'ল ইয়াত গৃহ বিভাগৰ অৱশিষ্টৰ অস্তিত্ব ক'ত আছিলে আৰু মই আজি ইতিমধ্যে কৈছোঁ যে এতিয়া মুখ্যমন্ত্ৰীয়ে পাকে প্ৰকাৰে এই গোটেই বিষয়টো গাপ দিবলৈ চেষ্টা কৰিব কৈ আছে কংগ্ৰেছৰ মানুহ জড়িত আছে কিন্তু মুখ্যমন্ত্ৰীয়ে গম পাইছে যে কেঁচুখানতে এটা সাপ ওলাব কাৰণ ট্ৰেডিঙৰ লগত জড়িত মূল যিবিলাক মানে মূল যিবিলাক ব্যক্তি তেওঁলোকৰ লগত কেন্দ্ৰীয় মন্ত্ৰী ফটো আমি দেখিছোঁ মুখ্যমন্ত্ৰী ভাই বোৱাৰীকৰ ফটো দেখিছোঁ মুখ্যমন্ত্ৰী কেবিনেট সতীৰ্থৰ পৰিয়ালৰ মানুহে ফটো পোষ্ট দিয়া ফটো দেখি ফটোও বহুত কথা কয় ফটো এখনেও বহুত কথা কয় আৰু সেই ফটোবিলাককো যদি আপুনি চাইক'লজিকেলি এনালাইচিছ কৰে আপুনি দেখিব যে সম্পৰ্ক কেনেকুৱা আছিলে গতিকে আমি বিচাৰিছোঁ চি বি আই এনকোৱাৰী দিম বুলি ক'লে নহ'ব চি বি আই কেছটো লৈছে বুলি অসমৰ ৰাইজক মুখ্যমন্ত্ৰীয়ে জনাওক ছেকেণ্ড এতিয়া সুপ্ৰিম কোৰ্টৰ ভাৰ্ডিক্ট আছে যে ছিটিং সুপ্ৰিম কোৰ্টৰ জাজৰ তত্বাৱধানত এখন কমিটি বনাই পেলাই এই ভুক্তভোগী মানুহখিনিক সাক্ষ্য গ্ৰহণ কৰিবলৈ তেতিয়া চব কথা ওলাই যাব যে কোনজন মানুহে কাৰ হাতত পইচা দিছিলে কোনজন মানুহক পইচা দিবৰ কাৰণে কোনে তেওঁক গৈ পেলাই উদগনি দিছিলে কোনে লিংকমেন আছিলে চব ওলাই যাওক আৰু সবৰে শাস্তি হওক বিশেষকৈ উল্লেখ কৰা হৈছে জুবেৰ আনামৰ কথা তেওঁ যুৱ কংগ্ৰেছৰ এগৰাকী বিষয়ববীয়া গতিকে তেওঁৰ কথা কোৱা হৈছে চাকিৰ নামৰ যিগৰাকী ব্যক্তি কাছাৰত তেওঁৰ কোচিং ইনষ্টিটিউট আছিলে বুলি কোৱা হৈছে তেওঁৰ এখন বিলাসী গাড়ীত জুবেৰ আনামক দেখা হৈছিলে যিহেতু ছবিৰ কথা আপুনি উল্লেখ কৰিছে গতিকে সেই কথাটো ওলাই আছে সেই বিষয়ে কি ক'ব আৰু স্বপ্নিল বুলি যিজন যিগৰাকী ব্যক্তি অভিযুক্ত এগৰাকী তেওঁ বহুত কোটি কোটি টকাৰ স্কেম কৰি আছিলে তেওঁ যিগৰাকী মানুহৰ ঘৰত আছিলে তেওঁ কিন্তু আপোনালোকৰ বৰ্তমানৰ বিধায়ক গতিকে সেই অভিযুক্ত কেইজনৰ বিষয়ে নাই মই সেইকাৰণে কৈছোঁ এতিয়া কেবিনেট মন্ত্ৰীৰ লগতো ফটো ওলাইছে মন্ত্ৰী পত্নীৰ লগত ফটো ওলাইছে ইউথ কংগ্ৰেছৰ প্ৰেচিডেণ্টৰ লগতো ওলাইছে কোনোবা এম এল এ ঘৰতো ওলাইছে আমিতো আন্দোলন কৰি আছোঁ আমি বিৰোধী ঐক্য মঞ্চই প্ৰেছ মিট কৰিছোঁ হোটেল লিলিত মই যদিও বাহিৰত আছিলোঁ ৰুইণজ্যোতি গগৈ ডাঙৰীয়া ৰকিবুল হুছেইন ডাঙৰীয়া আমাৰ অজিত ভূঞা ডাঙৰীয়াই প্ৰেছ মিট কৰিছে আমাৰ ষ্টেণ্ড ক্লিয়াৰ আমি গোটেই অসমত আজিৰ পৰা আমাৰ আন্দোলন কাৰ্যসূচী কালি নলবাৰীত আন্দোলন হৈছে আপুনি দেখিছে যে আমি ট্ৰেডিঙৰ ওপৰত এনকোৱাৰী বিচাৰিছোঁ আৰু এনকোৱাৰী কৰক যোন দোষী পায় শাস্তি হ'ব আইনখনটো আমাৰ হাতত নাই ব্যৱস্থাটো কংগ্ৰেছৰ হাতত নাই ব্যৱস্থা বিজেপিয়ে নিয়ন্ত্ৰণ কৰিছে মই এইটোৱে বিচাৰিছোঁ যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই তেওঁৰ দলৰ মুধা ফুটা নেতা ইয়াত জড়িত বুলি গম পাই যাতে তেওঁ পিছ উৰুকি পেলাই নাযায় তেওঁ কেবিনেট সতীৰ্থৰ পৰিয়াল জড়িত বুলি গম পাই যাতে তেখেতে পিছ উৰুকি নাযায় আপুনি আগবাঢ়ি আহক ভুক্তভোগী মানুহক পইচা ঘূৰাই দিয়াৰ ব্যৱস্থা কৰক আৰু দোষীক আপুনি আনি কঠোৰতম শাস্তি প্ৰদান কৰক আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ